হেল্ল' ভিউৱাৰ্ছ, আজি মই তোমালোকলৈ আৰু এটা নতুন প্ৰেক্টিকেল লৈ আনিছোঁ য'ত দেখুৱাম মই তোমাৰ চেলাৰী শ্বীট কেনেকৈ বনাব লাগে। ঠিক আছে, চেলাৰী শ্বীট বনাবলৈ আমি কি ডাটাৰ প্ৰয়োজন। ফাৰ্ষ্ট এটা ডিপাৰ্টমেণ্টৰ ডিটেইলছ দিয়া আছে, পষ্ট দিয়া আছে, বেছিক চেলাৰীৰ পৰা DA কেনেকৈ উলিয়াব লাগে, HR কেনেকৈ উলিয়াব লাগে, PF টোটেল কেনেকৈ উলিয়াব মই কৰি দেখুৱাম। ফাৰ্ষ্ট আমি কি কৰিব লাগিব, DA উলিয়াবলৈ বেছিক চেলাৰী 2.5% কৈছে, হয়নে? পাৰ্চেণ্টেজৰ ফৰ্মুলা আমি জানোৱে, আগতে আমি পাৰ্চেণ্টেজ কেনেকৈ উলিয়াব লাগে দেখুৱাইছোৱে। তাৰ কাৰণে আমি ফাৰ্ষ্ট লিখিবলৈ ইকুৱেল চাম, চ' ব্ৰেকেট দিলোঁ, এনেকৈ পাৰ্চেণ্টেজ উলিয়াওঁ। ঠিক একেদৰে আমি ফাৰ্ষ্ট আমি কি কৰিব লাগিব, বেছিক চেলাৰীটো চিলেক্ট কৰিম। চিলেক্ট কৰাৰ পিছত মাল্টিপ্লাই কৰিব লাগিব 2.5%, যিহেতু DA ওপৰত দিয়া আছে 2.5%, কিন্তু পাৰ্চেণ্টেজটো চিলেক্ট কৰিম। ব্ৰেকেট ক্ল'জ কৰি এণ্টাৰ কৰিলোঁ, ৰিজাল্ট ওলাই গ'ল। ঠিক আছে, ঠিক যদি আমি HR চাওঁ, HR ইকুৱেল লিখিম, চাম লিখিম, ব্ৰেকেট দিলোঁ, ব্ৰেকেট দিয়াৰ পিছত কি হ'ল, টোটেলটো চিলেক্ট কৰিলোঁ, মাল্টিপ্লাই কৰিম 3.5%, ব্ৰেকেট ক্ল'জ কৰি এণ্টাৰ কৰিলোঁ, ৰিজাল্ট ওলাই গ'ল। কিন্তু আমি চাম, মই আগৰ দুটা চাম ব্যৱহাৰ কৰি দেখিছোঁ, চাম ব্যৱহাৰ নকৰি আমি ৰিজাল্ট উলিয়াব পাৰোঁ। মই এইটো কৰি দেখুৱাইছোঁ। ইকুৱেল লিখি আমি কি কৰিব পাৰোঁ, ডাইৰেক্ট বেছিকটো চিলেক্ট কৰিলোঁ, তাৰপিছত মাল্টিপ্লাই কৰিম 1.5%, তাৰপিছত এণ্টাৰ প্ৰেছ কৰিলোঁ, এইটোৰ আমাৰ ৰিজাল্ট ওলাই পৰে। ঠিক আছে, এতিয়া মই শ্বৰ্টকাট ট্ৰিক ইউজ কৰি গোটেই ৰিজাল্ট উলিয়াই দিম। দেখিলা, মই এক্সেল ইউজ কৰি কিমান শ্বৰ্টকাট ট্ৰিকত সহজে উলিয়াই দিব পাৰিলোঁ। ঠিক তেনেকৈ আমি টোটেল উলিয়াব লাগে। টোটেলৰ কাৰণে কি কৰিব লাগিব, যিহেতু এইকেইটা আমাৰ কমিশ্যন এক্সট্ৰা, DA HR আমাৰ সদায় কোম্পানীৰ কমিশ্যন থাকে, এইকেইটা আমি বেছিকৰ লগত এড কৰিব লাগিব। এড কৰিবলৈ আমি কি কৰিম, চাম কৰিম, চামৰ ফৰ্মুলা আমি জানোৱেই। চাম কৰিবলৈ আমি কি কৰিম, ফাৰ্ষ্ট ব্ৰেকেট দিলোঁ, বেছিকৰ পৰা আমি টোটেল DA HR PF লৈকে ৰেঞ্জটো চিলেক্ট কৰিম। চিলেক্ট কৰাৰ পিছত ব্ৰেকেট ক্ল'জ কৰি এণ্টাৰ কৰি দিম, ৰিজাল্ট ওলাই গ'ল। ঠিক আছে, ঠিক একেটাৰ কাৰণে আমি এইটো কৰি দেখুৱাইছোঁ। চাম লিখিলোঁ, ব্ৰেকেট অ'পেন কৰি কমপ্লিট ৰেঞ্জটো চিলেক্ট কৰিম, চিলেক্ট কৰি ব্ৰেকেট ক্ল'জ কৰি এণ্টাৰ কৰি দিম। ৰিজাল্ট ওলোৱাৰ পিছত মই কপি কৰি দিছোঁ, গোটেই ৰিজাল্ট ফৰ্মুলাটো অট'মেটিক ৰিজাল্ট ওলাই যায়। ঠিক আছে, নেক্সট আমি গ্ৰেডৰ কাৰণে একেটা ফৰ্মুলা, গ্ৰেডৰ কাৰণে কি কণ্ডিশ্যন দিছে চাই লওঁ। ইফ চেলাৰী গ্ৰেটাৰ দেন 20,000 দেন A, চেলাৰী গ্ৰেটাৰ দেন 10,000 দেন B, আদাৰৱাইজ C। ঠিক আছে, এইটো আমি আগতে গ্ৰেডৰ ফৰ্মুলা ইউজ কৰিছোঁৱে, ছেম একেদৰে আমি ইয়াতো গ্ৰেডৰ ফৰ্মুলা ইউজ কৰিম। যদি কাৰোবাৰ প্ৰব্লেম হোৱা গ্ৰেডৰ ফৰ্মুলা ইউজ কৰিলে আগৰ ভিডিঅ' চাব পাৰা, মই ইয়াত কৰি দেখুৱাইছোঁ, আকৌ এবাৰ চাই ল'বা। ইফ লিখিলোঁ, ব্ৰেকেট দি পেলাই আমি কি কৰিম, টোটেলৰ পৰা আমি গ্ৰেড উলিয়াবলৈ কাৰণে টোটেলটো চিলেক্ট কৰিলোঁ। ঠিক আছে, তাৰপিছত আমি গ্ৰেটাৰ দেন দিম, যিহেতু আমি গ্ৰেটাৰ দেন কৈছে ইকুৱেল ইউজ চাইন ইউজ নকৰোঁ। ইফ চেলাৰী ইজ গ্ৰেটাৰ দেন A, কণ্ডিশ্যনেল 20,000 লিখিব লাগিব, কণ্ডিশ্যন লিখা কমা দিলোঁ, কমা দিয়াৰ পিছত ইনভাৰ্টেড কমাৰ গ্ৰেটাৰ দেন A লিখিব লাগিব, A লিখিলোঁ, হ'ল। যদি ইয়াত চাবলৈ প্ৰব্লেম হয়, চেলটোত মই ফৰ্মুলা বাৰত কৰি দেখুৱাইছোঁ কেনেকৈ লিখিছোঁ, তাৰপিছত কমা দিম। সদায় আমি এটা কণ্ডিশ্যন লিখিছোঁ, কমা দিব লাগিব। নেক্সট কণ্ডিশ্যনটোৰ কাৰণে আমি আকৌ লিখিব লাগিব ইফ, ব্ৰেকেট দিম, আকৌ আমি হেৰিটো টোটেল চেলটো চিলেক্ট কৰিম, S4টো চিলেক্ট কৰিলোঁ, এইবাৰ গ্ৰেটাৰ দেন দি পেলাই 10,000 লিখিব লাগিব। নেক্সট কণ্ডিশ্যনৰ কাৰণে আমি 10,000 লিখিলোঁ, কমা দি ইনভাৰ্টেড কমাৰ ভিতৰত B লিখিম, গ্ৰেড B লিখি ইনভাৰ্টেড কমা ক্ল'জ কৰি দিলোঁ। তাৰপিছত আমি নেক্সট কমা লিখিলোঁ। নেক্সট কুৱেশ্যনটো কি কৈছে, আদাৰৱাইজ দিয়া আছে, আদাৰৱাইজ C কৈছে। আদাৰৱাইজ দিলে আমাৰ কুৱেশ্যনটো সদায় শ্বৰ্ট হৈ যায়, সেইকাৰণে কি লিখিম, কমা দিয়াৰ পিছতে ইনভাৰ্টেড কমাৰ ভিতৰত C লিখি দিম। নেক্সট আমি ইফ নিলিখোঁ। ঠিক আছে, তাৰপিছত আমি ব্ৰেকেট দুবাৰ অ'পেন কৰাৰ কাৰণে দুবাৰ ক্ল'জ কৰি এণ্টাৰ প্ৰেছ কৰি দিম। এণ্টাৰ প্ৰেছ কৰাৰ লগে লগে আমাৰ ৰিজাল্ট ওলাই গ'ল। ঠিক আছে, গ্ৰেড C, গ্ৰেড C কিয়নো পৰিল, যিহেতু এইটো 10,000ৰ বিল' হৈছে। ঠিক আছে, ঠিক আমি যদি ফৰ্মুলাটো কপি কৰি দিওঁ গোটেই চেলত শ্বৰ্টকাট ট্ৰিক ইউজ কৰি, চবৰে ৰিজাল্ট ওলাই গ'ল। বেছিভাগ আমাৰ C দেখা গৈছে, মাত্ৰ 10,000ৰ আমাৰ গ্ৰেড B ভিতৰত পৰিছে। ঠিক আছে, এনেকৈ আমি গ্ৰেডৰ ফৰ্মুলা ইউজ কৰিব পাৰোঁ। ঠিক তেনেকৈ ইয়াত ফাৰ্ষ্ট কুৱেশ্যনটো হৈছে হাউ মেনি এমপ্লয়ী ইন কম্পিউটাৰ, ফাইনেন্স, ইলেক্ট্ৰিকেল ডিপাৰ্টমেণ্ট। এইটো কাৰণে আমি কি কি ফৰ্মুলা ইউজ কৰিম মই ছাইডত দেখুৱাই দিছোঁ। কাউণ্ট ইফ, আগতে আমি কাউণ্ট ইফৰ ভিডিঅ' বনাইছোঁ কেনেকৈ কাউণ্ট ইফ ইউজ কৰিব লাগে। সদায় নাম্বাৰ বিচাৰিলে কাউণ্ট ইফ ইউজ কৰোঁ। ঠিক আছে,
এতিয়া মই কাউণ্টি ইউজ কৰি কেনেকৈ উলিয়াব লাগে প্ৰতি ডিপাৰ্টমেণ্টৰ মই ইয়াত কৰি দেখুৱাম ঠিক আছে ইকুৱেল লিখিলোঁ কাউণ্টি লিখিম মই ব্ৰেকেট অপেন কৰি পেলাই যেহেতু মই ডিপাৰ্টমেণ্টৰ কথা কৈছে মই ডিপাৰ্টমেণ্টৰ কলমটো চিলেক্ট কৰিম ডিপাৰ্টমেণ্টৰ কলমটো চিলেক্ট কৰিলোঁ গোটেই কম্পিউটাৰ ডিপাৰ্টমেণ্ট ইলেক্ট্ৰিকেল গোটেইখিনি চিলেক্ট কৰা হ'ল চিলেক্ট কৰাৰ পিছত মই কমা দিম মই এতিয়া স্পেচিয়েলি যিটো ডিপাৰ্টমেণ্ট লাগে সেইটো নাম লিখি দিম ঠিক আছে তাৰ কাৰণে মই লিখিব লাগিব COMPUTER একদম একজেক্ট নাম যেনেকৈ আছে লিষ্টখনত তেনেকৈ আমি লিখিব লাগিব লিখি পেলাই মই ব্ৰেকেট ক্ল'জ কৰিম এণ্টাৰ প্ৰেছ কৰাৰ লগে আমাৰ ৰিজাল্ট ওলাই গ'ল এই আমাৰ কম্পিউটাৰ ডিপাৰ্টমেণ্টৰ তিনিজন এমপ্লয়ী আছে নম্বৰ 3 ঠিক আছে ঠিক তেনেকৈ আমি ফাইনেন্সৰ কাৰণে একেটা ফৰ্মুলা ইউজ কৰিম ইকুৱেল লিখিম কাউণ্টিভ লিখিম লিখাৰ পিছত আমি আকৌ কলমটো চিলেক্ট কৰিম ডিপাৰ্টমেণ্টৰ কলমটো চিলেক্ট কৰাৰ পিছত কমা লিখি ইনভাৰ্ট কমা দি এবাৰ লিখিবলৈ ফাইনেন্স ডিপাৰ্টমেণ্ট FINANCE ফাইনেন্স লিখিলোঁ তাৰপিছত ইনভাৰ্ট কমা ক্ল'জ কৰি ব্ৰেকেট ক্ল'জ কৰি দিম এণ্টাৰ কৰিলোঁ ৰিজাল্ট ওলাই গ'ল ঠিক আছে ফাইনেন্সৰ দুজন আছে ঠিক তেনেকৈ ইলেক্ট্ৰিকেলৰটো তোমালোকে নিজে কৰিবলৈ ট্ৰাই কৰিবা ঠিক আছে ঠিক নেক্সট নাম্বাৰ 2 কুৱেশ্যন কোৱা আছে হাউ মেনি এমপ্লয়ী বেচিক চেলাৰী ইন কম্পিউটাৰ ডিপাৰ্টমেণ্ট অনলি ইয়াত কৈছে হাউ মেনি এমপ্লয়ী বেচিক চেলাৰী কম্পিউটাৰ ডিপাৰ্টমেণ্ট অনলি তাৰমানে আমাৰ কম্পিউটাৰ ডিপাৰ্টমেণ্টৰ এমপ্লয়ী কেইজনক কিমান চেলাৰী দিব লাগে ঠিক আছে তাৰ কাৰণে আমি কি কৰিব লাগিব চাব লাগিব কম্পিউটাৰ ডিপাৰ্টমেণ্টৰ তেওঁলোকৰ পোষ্টকেইটা কম্পিউটাৰ ডিপাৰ্টমেণ্টৰ চেলাৰী চবৰে বেলেগ বেলেগ হৈছে দেখিছা এনেকুৱা যদি দুটা কণ্ডিশ্যন থাকে ইয়াত বেচিক চেলাৰী এটা বেলেগত আছে আৰু কম্পিউটাৰ ডিপাৰ্টমেণ্টখিনি বেলেগত আছে কম্পিউটাৰখিনি বেলেগত লিখা আছে আৰু চেলাৰী ডিটেইলছটো বেলেগত আছে এইটো বেচিক চেলাৰী ডিটেইলছ তেনেকুৱা যদি দুটা ভাগত থাকে সদায় আমি সামি ফৰ্মুলা ইউজ কৰোঁ মই ফৰ্মুলাখিনি লিখি থৈছোঁ কি ইউজ কৰিব লাগে তাৰ কাৰণে মই ফৰ্মুলা ব্যৱহাৰ কৰি আগতেই উলিয়াই দিছোঁ চ' কেনেকৈ উলিয়াব লাগে সামিফ ফৰ্মুলা মই আগতে ইউজ কৰা দেখুৱাইছিলোঁ ফাৰ্ষ্ট আমি সামিফ লিখিব লাগিব আমি সামিফ লিখিলোঁ নেক্সট আমাৰ কি কৰিব লাগিব ডিপাৰ্টমেণ্টটো চিলেক্ট কৰিব লাগিব ফাৰ্ষ্ট আমি ডিপাৰ্টমেণ্টটো চিলেক্ট কৰিলোঁ ডিপাৰ্টমেণ্টৰ ৰেঞ্জ দিলোঁ নেক্সট তাৰপিছত আমি কি লিখিব লাগিব কম্পিউটাৰ ৱৰ্ডটো যিটো ডিপাৰ্টমেণ্ট বিচাৰিব সেইটো ৱৰ্ডে লিখিম নেক্সট আমাৰ কি কৰিলে বেচিক চেলাৰী চেলটো চিলেক্ট কৰিব লাগিব চিলেক্ট কৰাৰ পিছত আমাৰ ৰিজাল্টটো প্ৰেছ কৰিবলৈ এণ্টাৰ কৰি দিলোঁ এতিয়া অট'মেটিক মোৰ গোটেইকেইজনৰ চেলাৰীটো একেটা চেলতে ওলাই পৰিলে মই বেলেগ বেলেগকৈ প্লাছ কৰি লোৱা নাই ঠিক আছে এইটো যদি তোমালোকৰ ডাউট থাকে মই আকৌ এবাৰ কৰি দেখুৱাইছোঁ চোৱা তাৰ কাৰণে মই লিখিব লাগিব ইকুৱেল লিখিম সামিফ দিলোঁ ব্ৰেকেট লিখি ফাৰ্ষ্ট মই ডিপাৰ্টমেণ্টটো চিলেক্ট কৰিলোঁ কলমটো চিলেক্ট কৰি কমা দি পেলাই ইনভাৰ্ট কমা দি কম্পিউটাৰ লিখিম ইনভাৰ্ট কমা ক্ল'জ কৰি দিওঁ যেতিয়া মই কম্পিউটাৰ ডাটাখিনি লাগে তাৰপিছত মই লিখি কমা দি পেলাই নেক্সট মই এতিয়া বেচিক চেলাৰী লাগে বেচিক চেলাৰী কলমটো চিলেক্ট কৰিম তাৰপিছত মই ইনভাৰ্ট কমা ব্ৰেকেট ক্ল'জ কৰি এণ্টাৰ কৰি দিলোঁ ৰিজাল্ট ওলাই পৰিব ঠিক আছে সামিফৰ ফৰ্মুলাটো মনত ৰাখিবা ঠিক নম্বৰ 3 কুৱেশ্যনৰ পৰা আছে মনোজ আশিষ পোষ্ট গ্ৰেড ইহঁতৰ কি কৰিব কৈছে পোষ্ট আৰু গ্ৰেডটো দেখুৱাব কৈছে মনোজৰ আশিষৰ নামটো চাৰ্চ কৰিলে যাতে পোষ্ট আৰু গ্ৰেডটো অট'মেটিক ওলাই যায় তাৰ কাৰণে আমি আগতে ইউজ কৰিছোঁ ভিউ লুকআপ ফৰ্মুলা কেনেকৈ ইউজ কৰিব লাগে মই ইয়াত কৰি দেখুৱাইছোঁ চোৱা ইকুৱেল লিখি ভি লুকআপ লিখিব লাগিব ভি লুকআপ লিখিলোঁ ব্ৰেকেট দিম ব্ৰেকেট দিয়াৰ পিছত কি কৰিব লাগিব আমি সাৰ্চ চেল এটা ল'লোঁ সাৰ্চ চেলৰ কাৰণে মই প্ৰথমে নেম কলমটো খালী ৰাখিছোঁ সাৰ্চ চেল সেইটো বনাম বুলি সাৰ্চ চেলটো চিলেক্ট কৰিলোঁ ঠিক আছে তাৰপিছত কমা দিলোঁ কমা দিয়াৰ পিছত নেক্সট আমাৰ কি কৰিলে কমপ্লিট টেবুল ডাটাটো ল'ব লাগিব টেবুল ডাটা লোৱাৰ পিছত কমা দিয়াৰ পিছত নেক্সট আমাৰ কি আছে পোষ্ট যিহেতু পোষ্টৰ কথা কৈ আছে পোষ্টৰ কলমটো নাম্বাৰটো লিখিব লাগিব পোষ্টৰ কলমৰ নাম্বাৰ কিমান আছে ABC পৰা যদি কাউণ্ট কৰোঁ 1 2 3 3 নম্বৰ কলমত আছে 3 লিখিলোঁ তাৰপিছত কমা দি আমি 0 লিখিম 0 যিহেতু আমাৰ কণ্ডিশ্যনৰ মতে পৰিব কণ্ডিশ্যন 0 লিখি এণ্টাৰ কৰি দিলোঁ ফাৰ্ষ্ট আমাৰ এনে আহিব যিহেতু আমি চাৰ্চ কৰা নাই এতিয়ালৈকে নেমটো নেক্সট আমি যদি গ্ৰেডটো উলিয়াব চাওঁ গ্ৰেডৰ কাৰণেও ঠিক একেই ইকুৱেল লিখি ভি লুকআপ লিখিম ভি লুকআপ লিখিলোঁ
VLOOKUP লিখি আমাৰ কি কৰিলে সাৰ্চ চেলটো সিলেক্ট কৰিব লাগিব সাৰ্চ চেল সিলেক্ট কৰি কমা লিখিলো কমা লিখি আমি কি কৰিম নেক্সট টেবুল ডাটাটো সিলেক্ট কৰিম সিলেক্ট কৰি পেলাই টেবুল ডাটাটো আমি কমপ্লিট লোৱাৰ পিছত কি কৰিব লাগিব কমা লিখিব লাগিব কমা লিখি আমি কি কৰিব লাগিব নেক্সট আমাৰ গ্ৰেড লাগে যেহেতু গ্ৰেডৰ কলমটো কিমান নম্বৰ আছে কাউন্ট কৰিম 1 2 3 4 5 6 7 8 9 ঠিক আছে 9ত 9ত থকা কাৰণে আমি 9 লিখিম 9 পিছত আমি যেটা আৰু বেলেগ সেলৰ ৰেঞ্জ দিব নালাগে 9,0 লিখি দিম 0 লিখি আমি ব্ৰেকেট ক্লোজ কৰিম এন্টাৰ প্ৰেছ কৰিম ঠিক আছে এটা প্ৰেছ কৰাৰ লগে লগে আমাৰ দুটাতে এনে আহি গ'ল তাৰমানে ফৰ্মুলাটো আমাৰ কাৰেক্ট আছে এনে আহিলে গম পাম যে ফৰ্মুলা কাৰেক্ট থাকিব ঠিক আছে নেক্সট তাত নাম সাৰ্চ কৰিব লাগে নাম এটা আমি কাবাৰ সাৰ্চ কৰি চাইছো তে ইয়াত স্পেশালি মেনশন কৰি দিছিলে মনোজ আৰু আশিসৰ কাৰণে মই এটা মনোজৰ নামটো সাৰ্চ কৰি চাইছো মনোজৰ নামটো সাৰ্চ কৰি এন্টাৰ কৰি দিম ৰিজাল্ট ওলাই গ'ল দেখিছা মনোজ যেহেতু সুপাৰভাইজাৰ ভিতৰত পৰে মনোজৰ নামটো ক'ত আছে চাওঁ কলম নম্বৰ 2 আছে ৰো 2 আছে মনোজৰ পোষ্ট ওলালে আৰু মনোজৰ গ্ৰেডটো ওলাই গ'ল মনোজ গ্ৰেড পাইছে ঠিক আছে ঠিক তেনেকৈ তোমালোকে আশিস আৰু বেলেগ আৰু চাও পাৰ সাৰ্চ কৰি ট্ৰাই কৰি চাবা ঠিক আছে আৰু যদি VLOOKUP কিবা ডাউট থাকে বা নুবুজা থাকে আগৰ ভিডিঅ'বোৰ চাবা তাত তোমালোকে বুজি পাই যাবা ঠিক এনেকৈ কোৱেশ্চন 4 কি কৈছে মই চাওঁ ইফ টোটেল স্যালাৰি ইজ গ্ৰেটাৰ দেন 20,000 A salary greater than 10,000 B otherwise C এইটো আমি কৰি গলো অলৰেডি গ্ৰেডৰ ফৰ্মুলাটো ইউজ কৰিলো কন্ডিশন ঠিক আছে তাৰপিছত নেক্সট কোৱেশ্চন নম্বৰ 5 হাউ মেনি এমপ্লয়িজ ইন মেনেজাৰ এণ্ড গাৰ্ড এটা মেনেজাৰ এমপ্লয়ি কিমান আছে আৰু গাৰ্ডৰ এমপ্লয়ি কিমান আছে এনেকুৱা ধৰণৰ যদি কন্ডিশন থাকে নাম্বাৰ উলিয়াব লাগে নাম্বাৰ উলিয়াব সদায় আমি কাউন্ট ইফ ফৰ্মুলা ইউজ কৰো আগতেও মই কৰি আহিছো কাউন্ট ইফৰ কাৰণে ঠিক আছে এইটো মই কাউন্ট ইফ ইউজ কৰি দিম ইয়াত কোৱেশ্চন নম্বৰ 4 দিয়া আছে এনসাৰ 4 দিয়া আছে ইয়াত 5 কৰি দিছো ঠিক আছে গাৰ্ডৰ কাৰণে মই কৰি দেখুৱাইছো সাপোজ কেনে কৰিব লাগে ইকুৱেল লিখি কাউন্ট ইফ লিখিম তাৰ ব্ৰেকেট দিলো ব্ৰেকেট লিখি কি কৰিলো মই যেহেতু ৱৰ্ড দিয়া আছে সেই ৱৰ্ডটো ক'ত আছে কলমটো সিলেক্ট কৰিম যেহেতু এটা পোষ্ট হয় গাৰ্ডটো বা পোষ্টৰ কলমটোৰ পৰা সিলেক্ট কৰিম পোষ্টৰ কলমটো সিলেক্ট কৰিলো হাইলাইট হৈ গ'ল তাৰপিছত কমা লিখি নেক্সট যেটা মোক গাৰ্ডে লাগে ইনভাৰ্ট কমা ভিতৰত মই গাৰ্ড ৱৰ্ডটো লিখিম গাৰ্ড লিখিলো ইনভাৰ্ট কমা ক্লোজ ব্ৰেকেট ক্লোজ কৰি এন্টাৰ প্ৰেছ কৰি দিম যেহেতু গাৰ্ড দুজন এন্টাৰ প্ৰেছ কৰাৰ লগে ওলাই গ'ল নাম্বাৰ 2 তাৰমানে যেহেতু গাৰ্ড দুজন আছে ঠিক আছে এই গাৰ্ডটো ইয়াত দুজন আছে এইজন ঠিক আছে ঠিক তেনেকৈ তোমালোকে মেনেজাৰজনৰ উলিয়াবলৈ নিজে ট্ৰাই কৰিবা কাউন্ট ইফ ফৰ্মুলা ইউজ কৰি কাউন্ট ইফ ইউজ কৰি পেলাই মেনেজাৰজনৰ নিজে উলিয়াই ল'ব পাৰিবা ঠিক আছে আৰু যিবা ডাউট থাকিলে ফৰ্মুলাখিনি চাই ল'ব মই তলত ফৰ্মুলাখিনি দিয়ে দিছো সাইডত কি ফৰ্মুলা ইউজ কৰিছো